এগৰাকী বিশিষ্ট সংগীতজ্ঞ তেওঁ। ষাঠিৰ দশকত অসমীয়া সংগীতৰ এগৰাকী মহান সংগীতকাৰ হিচাপে তেওঁৰ পৰিচিতি আছে। শেহতীয়াকৈ তেওঁ ব্যস্ত হৈছে সংগীতৰ বিভিন্ন কামত আৰু তেওঁ কৰ্মসূত্ৰে এতিয়া কলিকতাৰ বাসিন্দা। এগৰাকী সুনীল দেৱ আজি এই মুহূৰ্তত আমাৰ লগত উপস্থিত আছে। সুনীল দেৱৰ পৰা আমি সংগীতময় জীৱনৰ তেখেতৰ বহু কথা পাতিম, অসমীয়া সংগীতৰ শেহতীয়া অৱস্থাক লৈ তেওঁৰ মন্তব্য জানিম আৰু বহু কথা আমি অৱগত হ'ম সংগীতৰ বিষয়ে। মিলন কেন ডাকে বারে বারে মনে কেন। শুনিলা, প্ৰথমে আপোনাক স্বাগতম জনাইছোঁ আমাৰ এই অনুষ্ঠানলৈ আৰু ধন্যবাদ। আপোনাৰ সংগীত জীৱনৰ কথা, আপোনাৰ গীতৰ সৃষ্টিৰ কথা আমি জানিবলৈ চেষ্টা কৰিম আমাৰ এই সাক্ষাৎকাৰত। প্ৰথমে আমাৰ কণ্ঠৰ এটি গীতেৰে আমাৰ অনুষ্ঠান মুকলি কৰিব খুজিছোঁ, চেষ্টা কৰিছোঁ। ৰাইজক বিহুৰ অলক জনাইছোঁ, মই এটা গীত গাই মোৰ অনুষ্ঠানটো আৰম্ভ কৰিছোঁ। পৃথিৱী যদি বদলে যায়, পৃথিৱী যদি বদলে যায়, আমি তো তোমাৰে থাকিব এমনি করে চিরদিন, বন্ধু বলে আমি ডাকব তোমায় ডাকব। পৃথিবী যদি বদলে শুনাৰ পিছত মোৰ নিশ্চয় প্ৰশ্ন জাগিবহে নিশ্চিতভাৱে, আৰু আমাৰ যিসকল দৰ্শকে এই মুহূৰ্তত অনুষ্ঠানটো উপভোগ কৰিছে তেওঁৰ মাজত এটা প্ৰশ্ন জাগিব, গীতটো সৃষ্টিৰ আঁৰৰ কথাখিনি, গীতটোৰ জৰিয়তে কি বুজাব খোজা হৈছে, সৃষ্টিৰ আঁৰৰ কি অভিজ্ঞতা, কি সুখৰ মুহূৰ্ত আপোনাৰ এই গীতটোৰ প্ৰবন্ধ যদি ক'বলগীয়া হয়, পৃথিৱী যদি বদলে যায়, আমি বাংলাই বলছোঁ কথাটা, পৃথিৱী যদি বদলে যায় আমি তো তোমারই থাকব, আমি তো আসামেরই থাকব, আমি তো আসামের লোক, আসামেই তো আমার জন্ম, মাটির টান, ইয়ার মাটির টানার কথাটো কি হয়, মই ইয়াতে থাকি। নিশ্চয় আপনার সংগীতময় জীবনের যে আরম্ভণি আছে অকমান আমি ঘটি যাব খুঁজেছ, কেনেদরে আপনার এই সংগীতময় যাত্রা এদিন আরম্ভ করেছিল? সংগীতের যাত্রাটো হল মই শিলংত থকা মানুহ, সৰুৰপৰা শিলংত আছিল, প্ৰথমতে সংগীতটো ইমান চিৰিয়াছলি লোৱা নাছিলোঁ, পিছত সংগীতৰ এটা তেজ মোৰ গাত আছে আৰু আমাৰ ফেমিলিত, সেইটো এটা পৰম্পৰাৰ পৰা ক্লাছিকেল মিউজিক চলি আহিছে, তাৰপৰা মোৰো এটা ইচ্ছা কেতিয়াবা কেতিয়াবা হৈছিল যে গান গাওঁ, তেতিয়া কলেজ স্কুলত গান চান গাইছিলোঁ, কিছুমান বন্ধু বান্ধৱে তেনেকুৱা মোক কৈছিলে তই গান ভালে গাই আছ, নিজে সুৰ কৰিবলৈ চেষ্টা কৰ, তেতিয়া মই চেষ্টা কৰিছিলোঁ সুৰ কিছুমান, এই তেনেকুৱা সময়তে মতে সুৰকাৰ হৈ গ'লোঁ আৰু, কিছুমানে গম পালে মোৰ সুৰ ভাল লাগিল, তেতিয়া অসমত বিশিষ্ট শিল্পী বহুতেই মোৰ লগত যোগাযোগ কৰে, কেতিয়াবা ফাংচন গৈছোঁ নগাঁৱলৈ, নগাঁৱৰ পাৰ্বিন চুলতানাৰ নাম আপোনালোকে নিশ্চয় শুনিছে, পাৰ্বিন চুলতানা বিখ্যাত ক্লাছিকেল আৰ্টিষ্ট আমাৰ ভাৰতৰ, আমাৰ গৰ্ব, অসমৰ গৰ্ব, মই গৌৰৱান্বিত সেইকাৰণে, কাৰণ পাৰ্বিনত এটা সময় মই গান শিকাইছিলোঁ, মোৰ আধুনিক গান তেওঁ গুৱাহাটী ৰেডিঅ'ৰ পৰা ব্ৰডকাষ্ট কৰিছিল, তাৰো কিছুমান গান বিখ্যাত হৈছিল, আজিকালি বহুতে সেইবিলাক গান গুণগুণায়, আৰু তাৰ পৰা মই সেই গান শ্বিলঙত কৰোঁতে মই 68ত কলিকতালৈ যাওঁ, কলিকতাত গৈ মই গানৰ জগতত আছিলোঁ,
বিখ্যাত সংগীতকার ভারত বিখ্যাত হেমন্ত কুমার তেখেতর আন্ডারত মানে কাম করছো, তারপর রেডিওত কুমার তারপর বহুত কিন্তু কথা আছে পিছত কম বার। তোমার কিনা প্রশ্ন থাকলে কোয়া নিশ্চয়। আপনার সংগীতের বিষয়ে জানিলে আমার বহু কথা আছে। আপনার কেবল বিখ্যাত গীত আছে যীত আজি আমার সংগীত শিল্পীর মুখে মুখে আজি 40 বছরের পিছতো কিন্তু সেই কথার মাজত হয়েছে আগে আপনার অনুপম কণ্ঠর আপনার পছন্দের আরও একটা গীত আমি যদি তুখারি মাত শুনব পারো। ফুল দেরি জলসায় পাখির গান গায়, ফুল দেরি জলসায় পাখির গান গায়, মৌমাছি গুনগুন সুর তুলবি না তাই দেখে কপতি, নাদিন ধীরা তবলা বাজায় বাবুই পাখি আনন্দে সরগম গায়, মৌমাছি গুনগুন সুর তুলবি না তাই দেখে কপতি, নাদিন ধীরা তবলা বাজায় বাবুই পাখি আনন্দে গপদানি দব মগম রে পাম গরে মগরে সগরে সরে গম বদনি সা ফুল দেরি জল পাখি আনন্দে সরগম গপদানি দব মগম রে পাম গরে মগরে সগরে সপনি সরগম বদনি সা ফুল দেরি সেই সুরে ভ্রমণ
সুরে দুলে দুলে আকুল হলো সেই সুরে সুরে চন্দনা গায় শুধু তারানা সুরে সুরে চন্দনা গায় শুধু তারানা দৃমতানা না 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 দৃমতানা না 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 দৃমতানা না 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 দৃমতানা না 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 বাবুই পাখি আনন্দে সরগম গায় গা পা পা গা পা ধনি ধ প ম গ ম রে প ম গ রে ম গ রে স গ রে স নি স স স স সরগম প ধ নি স গ ম রে নি প স মই যেতিয়া কলিকাতাত আছিলো তেতিয়া ভুবন দাৰ লগত বৰ খুব ক্লোজ ৰিলেশ্যন গঢ়ি উঠিছিল তেখেতৰ ঘৰত মই গৈছিলোঁ তেখেতে আমাৰ ঘৰত আহিছিলে তেতিয়া গান বজালৈ আমাৰ আলোচনা তেতিয়া হৈছিল ভূপেন দাই বহুতো গান ৰেডিঅ'ত আৰু কেছেটত বঙালীত কৰিছিল তাৰ ভিতৰত এটা গান বঙালী ভূপেন দাৰ কৰা গান মই এতিয়া আপোনালোকক শুনাই আছোঁ আমাৰ প্ৰাণীৰ যত কথা যত গান গোপন অভিমান সবই আমি লিখে রেখে গেলাম কল্যাণী শুধু তোমার জন্যে রেখে গেলাম কল্যাণী আয়োগ কল্যাণী আয়োগ আমার প্রাণের যত কথা চতুগান গোপন সবই আমি লিখে রেখে গেলাম কল্যাণী শুধু তোমারই জন্যে রেখে গেলাম কল্যাণী আয়োগ কল্যাণী তেওঁলোকৰ আগবাঢ়ি অহা উচিত ভূপেন দাৰ গীতবিলাক পুৰণি গীতবিলাক এতিয়াও মই ভাবোঁ চিৰ নতুন এই গানগুলো ওদের গাওয়া উচিত প্ৰত্যেকে গিয়া আসা উচিত প্ৰত্যেকে গানগুলো নিয়ে একটু চর্চা করা উচিত মানুষের কাছে সেই গান তুলে ধরার দায়িত্ব কিন্তু আমাদের এই প্রজন্মের ছেলে মেয়েদের ভূপেন দাকে ভালোবাসা দেখালে চলবে না কাজ করে ভূপেন দার ভালোবাসা দেখাও যে তোমরা ভূপেন দাকে ভালোবাসো সারা আসাম ভূপেন দাকে সম্মান দিয়ে রেখেছে চিরকাল ভূপেন দার নাম যাতে থাকে সঙ্গীত জগতের ইতিহাসে সেখানেই তো দায় দায়িত্ব এই প্রজন্মের ছেলেদের তারা এগিয়ে আসো প্রত্যেকটা গান নিয়ে চর্চা করো ভূপেন দার গান প্রচার করো গাইতে থাকো এটাই আমার নিশ্চয় সংগীতশিল্পী ভূপেন হাজৰিকাৰ বিষয়ে বিভিন্ন সময়ত বিভিন্ন চৰ্চা হৈ আহিছে বা বিভিন্ন স্তৰত তেওঁৰ বিষয়ে অৱগত বিভিন্ন ব্যক্তি তেওঁৰ সংগীত সম্পৰ্কে তেওঁৰ গীত শুনি যিটো আপুনি এটা সুধিব ইচ্ছা কৰিছে আপোনাক ব্যক্তিগতভাৱে লগ পাইছিলে ভূপেন হাজৰিকা সংগীতৰ বাহিৰেও বাকী মানুহজন ভূপেন হাজৰিকা কেনেকুৱা আছিল মানুহজন কি আছিলে এইটো কৰিলে এটা ব্যক্তিগত ইঞ্চিডেণ্ট ক'বলগীয়া হ'ব কিন্তু এইটো কোৱাটো এতিয়া তোমালোকৰ টিভিত কোৱা উচিত নে নাই নাজানো মই তথাপি এটা হিণ্ট দিওঁ মই
মানুহজন হিচাপে আমাৰ ৰাইজে যিসকল দেৱেন্দ্ৰ সুতাৰা শুনি আছে এই গানটো বা মোৰ কথা গম পাব তেখেতে কেনেকুৱা কথা। এদিন মই ৰেডিঅ'ত কাম কৰি আছোঁ, ভূপেন দা আহিছে, মই নাজানো দেই, আমাৰ অফিচৰ এজন মানুহ আহি খবৰ দিলে ভূপেন দাই কিবা বিচাৰিছে। মই ষ্টুডিঅ'ত গ'লোঁ, ষ্টুডিঅ'ৰ কামটো ভূপেন দাৰ শেষ কৰোঁ। মোক ক'লে সুনীল তোমাৰ কিবা কাম আছে আবেলি, মই বোলো না দাদা কিবা কওক, মোৰ লগত থাকিব পাৰিবা, বোলো মাৰিম। সেই ঘটনাটো হৈছিল ৰ'দালী চিনেমা যেতিয়া বিৰাট সাফল্য অৰ্জন কৰিছিল, তাৰ এক দুই মাহ পিছত কলকাতাত আহিছিল তেতিয়াৰ ঘটনা। তেতিয়া আবেলি আমি কলকাতা পাৰ্ক ষ্ট্ৰীটলৈ গৈ আছিলোঁ, ভূপেন দা এটা ৰেষ্টুৰেণ্টত লৈ গৈ মোক খোৱালে। সেই ৰেষ্টুৰেণ্টটো সাধাৰণতে আজিকালি ল'ৰা ছোৱালীয়ে কোনো অকষ্ট মানুহ নাযায়, অকণমান মৰি যোৱা ৰেষ্টুৰেণ্ট। মানুহ মানে ভাবি আছিলোঁ যে এইটো ৰেষ্টুৰেণ্ট ভূপেন দা কিয় মোক লৈ গৈ আছে। মই এটা আশা হৈছিল বিৰাট ৰেষ্টুৰেণ্টত গৈ যাব কিবা খাম আদি, তো মই সেই মৰ্মাহত বোলো। পিছে সময়ৰ লগতে চতুৰ্ফালে ৰাইজে ভূপেন হাজৰিকা ভূপেন হাজৰিকা এই ভূপেন দা ভূপেন দা স্বাভাৱিক সৰু এটা চেলিব্ৰেটি গৈ বহিলোঁ। তেতিয়া দূৰৰ পৰা এজন পাগৰী মূৰত বন্ধা এজন মানুহ আহি, দাদা কেমন আছেন, দাদা এত বছর পর আপনার এত নাম এত সুনাম, আমরা গর্ববোধ করি আজকে পেয়ে আমরা আনন্দিত, আপনি কি খাবেন কি বলুন। তো যাই হোক, খাওয়া দাওয়া হলো, তারপর অনেককে সই দেওয়া হলো, তারপর টাকার উপরে ভূপেন্দ্রের জিজ্ঞাসা করলো, আমাকেও করতে হলো। তারপর বেরিয়ে এসে ভূপেন্দ্রের সঙ্গে একটু কষ্ট করলাম, সরি যে ভূপেন্দ্র এত রেস্টুরেন্ট থাকতে তুমি কেন এই রেস্টুরেন্টে আমাকে নিয়ে গেলে, বলে শুনিতে হতে যাবে না। 1935 থেকে কলকাতায় আমি, যখন আমার হাতে পয়সা থাকতো না, আমার কিছু নেশা ছিল, সে করতাম এই রেস্টুরেন্টে, পয়সা দিতে পারতাম না, বাকিতে খেতাম। এই যে লোকটা দেখেছো সে যুবক ছিল, তখন সে আমাকে বাকিতে আমাকে দিত, সেই ঋণ আমি ভুলব না। একজন মানুষ চেনার কারণে এতকৈ ডাঙর উদাহরণ কী হতে পারে। আপনি মহান, এটা অমৰ গীত, 40 বছৰ আগতে আমাৰ অসমীয়া সংগীত শিল্পীসকলে পুৰণি কণ্ঠত সেই গীতটো শুনিছিলে, আজিও শুনি আছে আকাশবাণী এলাকা বিভিন্ন মাধ্যম যোগে এই গীতটো আজিও আপলোড কৰে। গীতটো মূল বঙালী ভাষাত ৰচনা কৰিছিলে বীৰেণ বসুৱে, আপুনি সুৰ কৰিছিলে, সেই যে গীতটো সুৰ কৰাৰ যিটো অভিজ্ঞতাখিনি বা সেইখিনি সময়ৰ স্মৃতিয়ে কেনেদৰে এইখিনি সময়ত আপোনাক আপোনাৰ মগজুক দোলা দি যায়, সেই স্মৃতিখিনি অকণমান আমাৰ সকলোৰে শ্বেয়াৰ কৰিব। নিশ্চয় শ্বেয়াৰ কৰিম, সেই স্মৃতি আৰু নতুনকৈ কিবা ক'বলগীয়া নাই, কিন্তু আমি যেতিয়া এতিয়ালৈকে মই ভাবোঁ এটা সংগীত জীয়াই থকাৰ কাৰণে যিবিলাক মচলা দৰকাৰ, তাৰ মচলাৰ ভিতৰত প্ৰথম মচলাটো হ'ল মেলডি। সেই মেলডিটো থাকিব লাগে, মেলডি নাথাকিলে এইটো গান জীয়াই নাথাকে। সুৰ কৰাৰ সময়ত অকণমান চিন্তা ভাৱনা কৰি যাতে স্থায়িত্বতা থাকে, এটা গানৰ পাৰ্মানেঞ্চি থাকিবলগীয়া হ'লে কি ৰাস্তা অৱলম্বন কৰিব লাগে। সুৰটো কিন্তু ইণ্ডিভিজুৱেল মেনিফেষ্টেশ্যন, মোৰ অনুভূতি বহিঃপ্ৰকাশ তোমাৰ লগত নিমিলিব। মই এটা কথা এটা সুৰেৰে গাই দিম, তুমি এই কথাটো বেলেগ সুৰেৰে গাওঁ, এতিয়া কিমানখিনি গ্ৰহণযোগ্যতা তাৰ আছে সেইটো ৰাইজে বিচাৰ কৰিব। এই গ্ৰহণযোগ্যতা থকাৰ কাৰণে বা থাকিবৰ কাৰণে যেতিয়া সুৰ কৰা হয় সেইটো মাথাত ৰাখিব লাগে যে এই গানটো স্থায়িত্বতা যেন থাকে, স্থায়িত্বতা থাকে। তো স্থায়িত্বতা যদি থাকিবলৈ হয় কিছুমান নিশ্চয় কিছুমান কাৰক থাকিব লাগিব। যদি আপোনাক এই মুহূৰ্তত সুধোঁ যে আপোনাৰ যিটো কিবা দশক জোৰা সংগীতময় যাত্ৰাৰ যিটো অভিজ্ঞতা, সেই অভিজ্ঞতাৰ ফালৰ পৰা আজিৰ সংগীত শিল্পীসকলক তেওঁলোকৰ গীতৰ স্থায়িত্ব আনিবৰ কাৰণে বা অমৰত্ব দিবৰ কাৰণে, শ্ৰেষ্ঠতা আনিবৰ কাৰণে সংগীত শিল্পীসকলে কোনকেইটা কাৰক লগত লৈ তেওঁলোকৰ সংগীত যাত্ৰা অব্যাহত ৰখা উচিত হ'ব বুলি আপুনি বিবেচনা কৰে? এইটো এটা টান প্ৰশ্ন কৰিছে। আসলে কিছু মানে শুনেও এটা ভাল পাব, কিছু মানে বেয়া পাব। এটা মই যেটো ভাবোঁ সেইটো স্থায়িত্বতা ৰখাৰ কাৰণে মই যিটো প্ৰথমেই ক'লোঁ আকৌ ৰিপিট কৰিছোঁ, অকণমান চৰ্চাৰ প্ৰয়োজন আছে দেই। চৰ্চা নহ'লে সংগীতটো নহয়, এইটো সাধনাৰ বস্তু। এই যি ফুলৰে মেলাটো, এইটো যে মই যদি প্ৰশ্ন কৰোঁ আজি 40 বছৰৰ গানটো ৰাইজে ভাল পাইছে, কিয় কি তাৰ ভিতৰত কি আছে,
মই প্ৰকাৰ হৈ মোৰ যিটো চিন্তা ভাৱনা মই সুৰ কৰিছিলোঁ তাৰ এনচাৰটো মই দি আছোঁ। নম্বৰ ওৱান, গানৰ কথাৰ লগত সুৰৰ সামঞ্জস্যতা, আৰু এইটো যি ৰাগৰ ওপৰত মই কৰিছোঁ সেইটো হ'ল শুদ্ধ বিলাবল। শুদ্ধ বিলাবল হ'ল চাৰাগামাচা। এতিয়া তাক বিভিন্ন ধৰণে কি কৰে সেইটো ইউজ কৰা হয়, সেইটো নিজৰ ব্যক্তি কেন্দ্ৰিক বস্তু, মই সেইটো কেনেকুৱা ইউজ কৰোঁ। ৰাইজক কৈছোঁ অত্যন্ত মোক ক্ষমা কৰিব দেই, মনটো উচ্চাৰণ ভুল হ'ব পাৰে বা কথা পাহৰি যাব পাৰে। তুমি মোক দিলা ইমান মৰম, ভাষাৰে নোৱাৰো বুজাব। তুমি মোক দিলা ইমান মৰম, ভাষাৰে নোৱাৰো বুজাব। তুমি মোক দিলা ইমান চন্দ, সুৰেৰে নোৱাৰো গাব। তুমি মোক দিলা আকাশ যেতিয়া নিৰলে ভুৱে, তৰাৰ স্বপ্ন আঁকি মই ভাৱৰ পাহিৰে নুনুনাগুনে, তোমাৰ কথাকে ভাবি তুমি মোক দিলা। প্ৰখ্যাত সংগীত শিল্পী সুনীল দেৱৰ কণ্ঠৰ সেই পুৰণি গীতবোৰ শুনি আপুনি নিশ্চয় উভতি গৈছে অতীতৰ সেই সংগীতময় দিনবোৰলৈ। নিশ্চিতই সেই সংগীতৰ সেই যি সৃষ্টি আছিল, সেই অমৰ সৃষ্টি আজিও আপ্লুত কৰে সংগীতপ্ৰেমীসকলক। আমি আশা ৰাখিছোঁ সুনীল দেৱৰ আমাৰ এই সাক্ষাৎকালত কোৱা বিভিন্ন কথাবোৰ আজিৰ সংগীতপ্ৰেমী আজি সংগীত শিল্পীসকলে অনুধাৱন কৰিব আৰু তেওঁৰ সংগীত শিল্পৰ জীৱনত এয়া ফটোৱাবলৈ প্ৰয়াস কৰিব। কেমেৰা পাৰ্চন দেৱজিৎ বৰুৱাৰ সৈতে মৰমপুৰ, নিউজ লাইভ, গুৱাহাটী।